dia aku. Hera, khuai dia aku. Tene keru yasa kyo? Lua. Deta o. O deta. Payok khauk. তুমি খাওক বুলি মাঝে মাঝে কলেহে দেউতাই খাব নহয় মানে মহে কথাটো ভাবিছিলু দেউতা পায়ক হকমান খাওকছুন মই আৰু মাৰু দেই লুৱা খাইছেনে বাৰু শুনিছে খাওকছুন বুৱাৰিয়ে বনাইছে পায়ক অ পায়ক দিয়া বুয়ারি খুয়াই দিয়া খাইছে পাই কৃষ্ণ রাজে মোক এনে ভয় খুয়াই দিছিলে হেরা হেরা শুনাচোন শুনা হেরা শুনাচোন শুনা ৰবাচোন ৰবা তুমি এনেকৈ ধুৰা হাপৰ লেখিয়াকৈ কেলেই ফুচফুচে আছা হয় মই ধুৰা হাপ মোৰ কিমান বিষ দৰকাৰ কৰিলে এতিয়াই কামুৰি প্ৰমাণ দিব পাৰোঁ ফুচুলাই ফুচুলাই মোক বিয়া কৰাই এতিয়া পায়ক খুৱাবলৈ লগাইছা আমাৰ ফেমিলি তেনেকুৱা লেটেকা মানুহ নাই দেই এবাৰ নাৰ্ছিং হোমলৈ গৈছে আৰু তাতেই ফিনিছ উহ গাঁৱলৈ আহি আহি ভাগৰ লাগি গৈছে ভাগৰ লাগিছে ৰবা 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 মই এতিয়া পুষ্প টিকেট টিকেট কৰিবলৈ কৈছো পুষ্প এবাৰ এইফালে আহিবিচোন ইমানবোৰ পায়ক বনাই খোৱাৰ পিছতো যদি টাউনৰ মাটিখিনি নাপাওঁ চাবা কিন্তু বৰ ধুনীয়াকৈ খাইছে বুজিছ কি হ'ল কচোন হেৰি কথা এটা ভাবিছো বুজিছ তই লৰালৰিকৈ মাটি পঠিয়ালিৰ কাৰণে আমি পৰহিয়ে গুচি আহিলোঁ এতিয়া সেইফালে ভালেই যেতিয়া আমি গৈয়ে থাকোঁ বুজিছ অসুবিধা হ'লে তই খবৰ দিবি অঁ যা যা কিবা অসুবিধা হ'লেতো তোকে খবৰ দিব লাগিব তহঁতৰ সৰুটো ঘৰত থকাই নথকাই একেই আজি ইমানবোৰ হুলস্থুল হৈ গ'ল তাক দেখিলি জানো অঁ সি খবৰ নলয় কাৰণেইতো আমি কাম বন এৰি ইয়াত বহি থাকিবলগীয়া হৈছে নে কি কোৱা এতিয়াহে খবৰ নাই দেউতাৰ কিবা এটা হওকচোন সি গতিয়াই উলিয়াই দিব কালি মাটিৰ কথা শুনালেই নহয় চি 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 ৰাতি ৰাতিটো লাইন হোটেলত মদ খায় আবেলি 2 বজাত হোটেলত চাহ ভাত খায় ই সেইটো মোৰ আকৌ চেনেহৰ দেহৰ কিনলিলা প্ৰভু কিনলি